খাওঁ, বাট এইটো বস্তু মোৰ মন গৈও আছে, মন যোৱাও নাই, দুটাই হৈ আছে। টেষ্টটো নাজানো কেনেকুৱা হৈছে, খাব পাৰিম নে নাই। হে গাইজ, ৱাটছ আপ, মই আজ আপোনালোকক স্বাগতম কৰিছোঁ মন যায় ব্লগছত। আশা কৰিছোঁ আপোনাৰ সকলোৱে ভালে আছে। আজি আমি থলুৱা খাদ্যৰ জুতি ল'বলৈ ক'ত আহিছোঁ গম পায়নে? পিছপিনে দেখিব পাৰে, পিছপিনে আছে আমাৰ নিউ জহাল লোকেল ধাবাৰ নাম। শুনিতো আপোনালোকে গম পাইছে যে কি খাদ্য খাবলৈ গৈ আছোঁ। পূৰা থলুৱা খাদ্য খাম, বহুত বেছি মজা লাগিব। পলু খাম, কেঁকুৰা খাম, শামুক খাম, বহুতখিনি বস্তু খাম আৰু বহুত কম প্ৰাইচত। মেইন যোনটো প্ৰাইচটো বহুত বেছি কম আৰু একদম থলুৱা টেষ্ট। তো বহুত বেছি এক্সাইটেড হৈছোঁ। পলু আজি মোক খাই পোৱা নাই, আজিলৈ পলু খাই পোৱা নাই। চ' খাব পাৰিম নে নাই, বা দেখোঁতেতো মোৰ বহুত বেছি মানে আজীৱ কয় ন, আজীৱ লাগে। তো খাব পাৰিম নে নাই নাজানো। তো বোলক বেছি দেৰি নকৰোঁ, আপোনালোকৰ মেনুখন দেখাইছোঁ, প্ৰাইচ দেখাইছোঁ, টেষ্ট কেনেকুৱা হয় সেইটোৱে কৈছোঁ। লেটছ গ' যাওঁগৈ এতিয়া। তো বন্ধু, ইয়াতে দেখিব পাৰে মেনু আছে আমাৰ লোকেল ধাবাৰ যোনখন মেনুখন আছে, আৰু মেনুখনৰ যদি প্ৰাইচৰ কথা কওঁ আপোনালোকে দেখিব পাৰে, গোটেইখিনি চিকেন হওক গাহৰি হওক গোটেইখিনি 100 টকা 120 টকা এইখিনিৰ ভিতৰতে। আপোনালোকে পোষ্ট কৰি চাই ল'ব পাৰে বস্তুখিনি। আৰু ইয়াতে যদি কওঁ আপোনাৰ মাছ দেখিব পাৰে, পুঠি মাছ ফ্ৰাই, বৰালি মাছ ফ্ৰাই, তাৰপাছত কুচিয়া মাছ কাৰী, গোটেইখিনি 100 টকা 100 টকা 100 টকা গোটেইখিনি 100 টকা। ভাত ৰুটি ইয়াতে দাম দেখিব পাৰে আপোনালোকে। আৰু যদি লাষ্টত কওঁ আপোনালোকে দেখিব পাৰে ইয়াতে শামুক মাটিমাহৰ লগত 100 টকা মাত্ৰ, শামুক ফ্ৰাই 100 টকা, পলু ফ্ৰাই 100 টকা, কেঁকুৰা ফ্ৰাই 100 টকা। তো যদি কওঁ আপোনালোকে দেখিব পাৰে গোটেইখিনি বাজেট ফ্ৰেণ্ডলি, গোটেইখিনি বাজেট ফ্ৰেণ্ডলি ইয়াতে। চ' আমি শামুক খাম আৰু আপোনাৰ পলু ফ্ৰাই গোটেইখিনি অৰ্ডাৰ দি দিম, বাৰু দিয়ে দিছোঁ অলৰেডি 100 টকা। তো দেখিব বাজেট ফ্ৰেণ্ডলি গোটেইখিনি। তো বলক অহাৰ পিছত আপোনাক কৈছোঁ টেষ্টটো কেনেকুৱা হয়। পলু, দেখিব পাৰি ইয়াতে গোটেই ভৰ্তি হৈ আছে। আপোনালোক যদি দেখাওঁ, মই এটা এটাকৈ বস্তু ইয়াতে দেখিব পাৰি। নিচিলা মাছ, যোনটো সৰু সৰু নিচিলা মাছ আহি গৈছে ইয়াতে, কেঁকুৰা জাইচ, খাই মজা লাগিব আজি। ইয়াতে পলু, যোনটো পলু আপোনাৰ মানে মই খাব পাৰিম নে নোৱাৰিম নাজানো, আৰু যদি গম পাইছে মেক্সিমাম মানুহে গম পাইছে আপোনালোকৰ শামুক বনিছে মাটিমাহৰ সৈতে। আৰু ইয়াতে আপোনাৰ ভাত আছে, যোনটো আপোনাৰ থালি হয়তো 60 ৰুপিছৰ থালিটো, আপোনাৰ দালি আছে, ভাজি আছে, চাটনি আছে, বেঙেনা ভৰ্তা আছে, এইখিনি আৰু সেইখিনি মোৰ বেছি এইখিনিৰ কাৰণে এক্সাইটেড নহয়, মই মেক্সিমাম এক্সাইটেড হৈছোঁ এইটোৰ কাৰণে। এক্সাইটেড হৈ আছোঁ নে ভয় খাই আছোঁ নাজানো, বাট সঁচাকৈ আজি মোৰ কিবা লাগি আছে, বাট খাব মন গৈ আছে কিন্তু কিবা লাগি আছে, সেনেকুৱা ফিলিংটো গম পাইছে আগে যোনে যোনে আজিলৈ খাই নাই পোৱা বা ফাৰ্ষ্ট টাইম ট্ৰাই কৰিব যাওঁতে কেনেকুৱা লাগিছিলে গম পাইছে চাগে। তো বলো এতিয়া পুটো কেত টেষ্ট কৰোঁ এটা এটাকৈ আৰু আপোনাক কৈ আছোঁ কেনেকুৱা হয় টেষ্টটো। তো বন্ধু, যিহেতু এইটো আপোনাৰ ভেজ থালি, যোনটো আপোনাৰ মানে সিহঁতৰ লোকেল ধাবাৰ থালি যোনখন, সেইখনৰ দাম 60 টকা। তো এইটো ৰিভিউ দিব লাগিব আপোনালোকক, এনে টেষ্টি হয়নে নহয়। কিছুমানে যদি অকল থালিটো খাব বিচাৰে সেইটো টেষ্ট হয়নে নহয়। ইয়াতে দেখিব পাৰে ধুনীয়া চাহ আহি গৈছে পাপি, এই দিম অকণ পিছত দি আছোঁ। এতিয়া আলুৰ চব্জি এটা দিছে, দালি চব্জিটো ভাল ভাল। ইয়াতে আছে আপোনাৰ ফ্ৰাই, এইটো কিহৰ পৰা এবাৰ। It was at this moment that he knew he fucked up. Te monori ate tita karela fry eta asile, mo tita karela na khau ala to phulote mukot gusi gol tita karela ase ate, etu mo pura pura avoid korim na khau, etu mo tita karela khabo noi dim sasto mane bhal janu totobe khabo noi। মই যদি ফাৰ্ষ্ট ল'বলৈ যাওঁ, মই নিচিলা মাছ ফ্ৰাই ল'ম, যিটো সৰু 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 সৰু, অকণ ডাঙৰ হ'লে মোক বেছি ভাল লাগিল। মই যিমান ডাঙৰ সিমান ডাঙৰ খাই ভাল লাগিব, ফ্ৰাইটো সৰু দিয়ে বেছি ভাল লাগে বাৰু। তো জলকীয়া আছে দেই, জলকীয়া চাইড কৰ, অ' কাইটো আছে। তো এতিয়া বেলেগ মাছো পাইছোঁ মই নিচিলা মাছৰ লগত, আপোনাৰ একো নাই বাৰু, গুড। যিখিনি প্ৰাইজ আছে সেইখিনি প্ৰাইজত বঢ়িয়া, আৰু যিখিনি কাউণ্টি দিছে দেখক চাওক না কিমান দিছে, প্লেট ভৰ্তি। এইটো আপোনাৰ সৰু সৰুতো বহুতখিনি দিছে, ভেলুঘৰ মানি বুলি ক'ব পাৰে। যিখিনি পাইছোঁ যিখিনি চাপিছে, আৰু যদি টেষ্টটো কওঁ, টেষ্টটো পাৰফেক্ট। আৰু নেক্সট খাবলৈ গৈছোঁ কেঁকুৰা। এতিয়া মেক্সিমাম এইবিলাক কেঁকুৰা, নিচিলা মাছ ফ্ৰাই, এইবোৰ গাঁৱত গ'লেহে খোৱা হয়। মেক্সিমাম কেঁকুৰাটো গাঁৱত গ'লেহে খোৱা যায়। এইবিলাক মজাই বাৰু, হয় নাই আপোনালোকে কৈছোঁ মই
যিমানে চিকেন মটন মাছ এইবোৰ বেলেগ, কিন্তু এইবোৰ যিটো খাদ্য ন সেইটো খাদ্যৰ যোনটো টেষ্ট হয় ন সেইটো মজা বেলেগ, যোনটো আমাৰ পাৰফেক্ট বুলি কয় ন সেইটো মজা লাগি যায় দেই, সঁচাকৈ বহুত ভাল লাগিছে। সৰু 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 সৰুবোৰ খাব বেছি ভাল লাগে। জুচি একদম শামুক খাবলৈ গৈ আছোঁ আমি এতিয়া, শামুকটো যদি ওচৰৰ পৰা দেখাওঁ দেখিব গৈছে মাটিমাহৰ সৈতে বনাইছে, তো এইটো ল'বলৈ আমাৰ চামুচ দিয়া নাই বাৰু, ডাইৰেক্ট এনেকৈ লৈ লৈছোঁ বাৰু। আই এই লেতেৰা নহ'ব দেই লেতেৰা, মাটিমাহৰ সৈতে বনিছে যিহেতু গ্ৰেভিটো টেষ্ট কৰি চাওঁ গ্ৰেভিটো কেনেকুৱা আছে, তাৰপিছত শামুকটোতো আৰু টেষ্ট। অকণমান নিমখ মই মিছ কৰি আছোঁ, অকণমান নিমখ নিমখ আৰু অকণমান হ'লে এইটো কি পাৰফেক্ট মজা পাৰফেক্টলি বনাইছে। সিহঁতে থলুৱা খাদ্য যিহেতু সিহঁতৰ নামতে আছে লোকেল ধাবা, তো সিহঁতে সিহঁতত মানে এইটো এইটো এইটোতে আছে, বেলেগ বস্তু নাই, থলুৱা খাদ্য সিহঁতৰ ভৰপূৰ হৈ আছে মেনুখনত আপোনালোকে দেখিছে, তো সিহঁতে এইটোৰ ওপৰতে মাষ্টাৰী কৰি কেনে দিছে, তো মই ইয়াতে কমপ্লেইন দিব লগা একো নাই, আপোনালোকে আহিলে খাই কেনে বহুতেই বেছি ভাল পাব, সিহঁতৰ নামতে লোকেল আছে, মানুহখিনিও লোকেল গোটেইখিনি বনোৱা মানুহখিনিও, তো টেষ্টটোতো কিয়নো ভাল নহ'ব, টেষ্ট ডেফিনেটলি ভাল হ'বই লাগিব, আৰু টেষ্ট ভাল পাইছোঁও আমি। লাষ্ট খাবলৈ আছে এইটো আমাৰ পলু, যিটো মই আজিলৈ খাই নাই পোৱা ওচৰৰ পৰা দেখিব পাৰে, খাবলৈ মানে এটা মনৰ পৰা হেনো যে এইটো বস্তু খাওঁ, বাট এইটো বস্তু মোৰ মন গৈও আছে মন যোৱাও নাই, দুটাই হৈ আছে, টেষ্টটো নাজানো কেনেকুৱা হৈছে, খাব পাৰিম নে নাই। ভালে বেয়া নহয় বাৰু, ভাল লাগিছে, কিবা এটা টেষ্ট আৰু কেনেকুৱা বুজাওঁ আপোনালোকক, মানে দেখোঁতে জিন্দা জিন্দা দেখিটোৱে যেনেকুৱা লাগে ন সেইটো বস্তু এটা মাথাত আহে ন, সেইকাৰণে খাব নোৱাৰি আপোনালোকৰ চাগে মেক্সিমাম, সেইটো এতিয়া দেখি কেনে ইমান ভয় লগা নাই, বা যেতিয়া এইটো গছত দেখা পোৱা যায় ন, আজি খাইছোঁ যে সঁচাকৈ ভাল লাগিছে বাৰু দেই, বেয়া বুলি নকওঁ মোৰ ভাল লাগিছে, বাট মনত এটা মানে যোনটো আছিলে সেইটো আজি দূৰ হৈ গৈছে, খাব পাৰি আৰু, যোনে যোনে ট্ৰাই কৰা নাই আজিলৈকে এবাৰ চকু মুজি ট্ৰাই কৰিব, ভালেই লাগিব। টেষ্টটোনো কি কওঁ, মই টেষ্টটোৱে ভাবি পোৱা নাই আপোনাক কি ক'ম, ভাল লাগিছে অলপ অলপ, নাজানিছোঁ আৰু ভাল লাগিছে মুঠতে, আৰু মই একো ক'ব নোৱাৰোঁ, যোনে যোনে খোৱা নাই খাই চাব পাৰে, ডেফিনেটলি বেয়া নালাগে ইমান বেছি, অকণমান ৰাবাৰ ৰাবাৰ টাইপ লাগে, বাট ঠিকে আছে আৰু। টেষ্টটো কৰি লৈ গোটেইখিনি আপোনালোকক ক'লোৱে মোক কেনেকুৱা লাগিছে, এতিয়া গোটেইখিনি খাই কিনে শেষ কৰোঁ আৰু, জলদি শেষ কৰোঁ, বস্তুখিনি এনেই অকণমান ঠাণ্ডা হৈ গৈছে, আৰু বেছি ঠাণ্ডা কৰিব মন নাই, গোটেইখিনি গৰমে গৰমে খাই শেষ কৰোঁ আৰু। তে বন্ধত খোৱা লোৱা হৈ গ'ল, বহুত বেছি ভাল লাগিল, যিখিনি বাজেটত সিহঁতে বস্তুখিনি দি আছে ন এইখিনি টাইমত আমি যদি বিচাৰোঁ যদি আৰু কিবা বেলেগ সেইটো সম্ভৱ নহয়, এইখিনি টাইমত বস্তুৰ দাম আপোনালোকে যে বহুত বেছি, বাট যিখিনি থলুৱা খাদ্য ইমান কম প্ৰাইজত দি আছে খাই কিনে বহুত বেছি ভাল লাগিছে, আপোনালোকে ডেফিনেটলি আহি কিনে ভিজিট কৰি চাওক। যদি এড্ৰেছৰ কথা কওঁ, এড্ৰেছটো আপোনালোকে ডিছক্ৰিপশ্যনত পাই যাব বাৰু, আৰু ইয়াৰ যদি পৰিৱেশটো কথা কওঁ, যোনটো এটা থলুৱা খাদ্য খোৱাৰো এটা পৰিৱেশ লাগে ন, পৰিৱেশ দিব পাৰি, পিছপিনে পাহাৰ আছে আৰু ইপিনে মানে গোটেইখিনি মানে ঠাণ্ডা, একদম ঠাণ্ডা ঠাণ্ডা মানে একদম ঠাণ্ডা ঠাণ্ডা পৰিৱেশ এটা, আৰু খাই কিনে বহুতেই বেছি ভাল লাগে, আপোনালোকে নিজৰ ফেমিলিৰ লগত আহক, ফ্ৰেণ্ডৰ লগত আহক, যাৰ লগতে আহিব বহুত বেছি ভাল লাগিব। তো ভিডিঅ'টো আপোনালোকৰ কেনে লাগিল ক'ব, কমেণ্ট কৰি জনাব, যদি ভাল লাগিছে লাইক কৰিব, লগৰবোৰ লগত শ্বেয়াৰ কৰিব, বাছ আজিলৈ এইখিনি আছে, লগ পাম আৰু এটা ভিডিঅ', ষ্টিল এণ্ড বাই বাই, টেক কেয়াৰ, ষ্টে ছেফ, ষ্টে হেলদি, জয় আই অসম, লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু দেই।